এনেকুৱা এটা সহজ ফৰ্মুলা আছে যাৰ সহায়ত 10,000 টকা 1 লাখলৈ যাব পাৰে। নাই কোনো লটাৰী, নাই কোনো ক্ৰিপ্টো, নাই কোনো ধাৰ। পৃথিৱীৰ ফেমাছ কোটিপতিসকলেও এই ফৰ্মুলাটোকেই ব্যৱহাৰ কৰে। ভিডিঅ'টো শেষলৈকে চাব, কাৰণ মাজত মই বিখ্যাত কিতাপ দ্য সাইকোলজি অফ মানিৰ এনেকুৱা এটা সৰু কথা ক'ম যিটো 90% মানুহে নাজানে, আৰু সেই ভুলটোৰ বাবেই মানুহ আজীৱন টকা পইচাৰ অভাৱত থাকে। আৰু শেষত এটা সৰল ৰোডমেপো দিম যে কিমান দিনত এই টকা বাঢ়িব পাৰে। আহো প্ৰথমতে আমাৰ আচল ভুলটো ক'ত হৈ চাওঁ। ধৰক আপোনাৰ হাতত 10,000 টকা আছে। এই টকা যদি বেংকত থৈ দিয়ে তেন্তে বছৰত মাত্ৰ 400-500 টকা সুদ পাব। এই হিচাপত 10,000 টকা 1 লাখ হ'বলৈ গোটেই জীৱন পাৰ হৈ যাব। আকৌ বেছিভাগ মানুহে এই টকাখিনি সৰু সৰু কামত খৰচ কৰি শেষ কৰি পেলায়। কেতিয়াবা এটা চিনেমা চাবলৈ, কেতিয়াবা কাপোৰ জোতা কিনিবলৈ, নতুবা বন্ধুৰ লগত পাৰ্টি কৰিবলৈ। ৰিচ ডেড পুৱাৰ ডেড কিতাপৰ লিখক ৰবাৰ্ট কিয়চাকিয়ে এটা ডাঙৰ কথা কৈছিল, গৰীব আৰু মধ্যবিত্ত মানুহে টকাৰ বাবে কাম কৰে, কিন্তু ধনী মানুহে টকাক নিজৰ বাবে কামত লগায়। আমাৰ মূল সমস্যাটো টকা কম থকাটো নহয়, সমস্যাটো হ'ল আমি টকাক কামত লগাব নাজানো। এতিয়া আহক প্ৰথম ৰহস্যটোলৈ। 10,000 টকাক 1 লাখ কৰিবলৈ প্ৰথমে টকাটো ক'ৰবাত সোমাই দিলেই নহ'ব। পৃথিৱীৰ আটাইতকৈ ডাঙৰ বিনিয়োগকাৰী ৱাৰেন বাফেটে কৈছিল, নিজৰ ওপৰত কৰা খৰচ বা বিনিয়োগেই হ'ল পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ বিনিয়োগ। 10,000 টকা বেংকত থৈ দিলে নিজে নিজে বাঢ়ি নাযায়, কিন্তু এই টকাৰে আপুনি যদি কিবা এটা নতুন কাম শিকে, যিটো কামে আপোনাক পইচা উপাৰ্জন কৰি দিব পাৰে, তেন্তে সেয়া আপোনাৰ উপাৰ্জন কৰাৰ ক্ষমতা বহুত বঢ়াই তুলিব। এটা সৰু উদাহৰণ শুনক। ধৰক ৰাহুল নামৰ ল'ৰা এজনৰ হাতত 10,000 টকা আছিল। সি 3,000 টকাৰে অনলাইনত এডিটিং শিকাৰ এটা কোৰ্চ কৰিলে। বাকী 7,000-ৰ পৰা 5,000-ৰে এটা ছেকেণ্ড হেণ্ড লাইট আৰু ট্ৰাইপড কিনিলে, আৰু বাকী 2,000 এমাৰ্জেঞ্চিৰ বাবে ৰাখি দিলে। প্ৰথম মাহতেই তাৰ চিনাকি দোকানখনৰ এটা ছুটি ভিডিঅ' বনাই দি সি পালে 1,500 টকা। দ্বিতীয় মাহত ইনষ্টাগ্ৰামত কাম দেখুৱাই আৰু 2জন ক্লাইণ্ট পালে। অতিৰিক্ত 2,000 টকা ইনকাম। এইটো একো ডাঙৰ টকা নহয়, কিন্তু ৰাহুলৰ বাবে এইটোৱে আছিল প্ৰথম প্ৰমাণ যে নিজৰ কাম শিকাত টকা লগালে তাৰ পৰা প্ৰতি মাহেই উপাৰ্জন কৰিব পৰা যায়। কিন্তু ইয়াতে 90% মানুহে এটা ভুল কৰে। ৰাহুলৰ দৰেই বেছিভাগ মানুহে এই অতিৰিক্ত 2,000 টকা পোৱাৰ লগে লগেই খৰচ কৰি পেলায়, নতুন জোতা, ফোন কভাৰ বা বাহিৰত খোৱা বোৱা কৰি। যদি এই অতিৰিক্ত উপাৰ্জনখিনি সৰু সৰু খৰচত শেষ হৈ যায়, তেন্তে আপোনাৰ হাতত কেতিয়াও ডাঙৰ টকা জমা নহ'ব। ঠিক ইয়াতেই জমা কৰা আৰু পুনৰ কামত লগোৱাৰ নিয়মটো আহে। ধৰক ৰাহুলে সেই 2,000 টকাৰ পৰা 1,000 টকা প্ৰতি মাহে জমা কৰিলে। 1 বছৰত তাৰ ওচৰত জমা হ'ল 12,000 টকা। এই 12,000 টকা সি উৰাই নিদি নিজৰ কামটোতেই পুনৰ লগালে। এটা ভাল কেমেৰা লেন্স কিনিলে আৰু নতুন এডিটিং শিকিলে। ফলত তাৰ ইনকাম 2,000 টকাৰ পৰা 5-6,000-লৈ বাঢ়ি গ'ল। এইটোৱে হ'ল প্ৰকৃত চক্ৰ। উপাৰ্জন কৰক, জমা কৰক, পুনৰ কামত লগোৱাক, আৰু বেছি উপাৰ্জন কৰক। মনত আছেনে আৰম্ভণিতে মই কৈছিলোঁ এটা সৰু ছিক্ৰেটৰ কথা যিটো 90% মানুহে নাজানে। মৰ্গান হাউছেলৰ বিখ্যাত কিতাপ দ্য সাইকোলজি অফ মানিত এটা ডাঙৰ কথা কোৱা হৈছে, টকা ঘটাটো ডাঙৰ কথা নহয়, কিন্তু সেই টকা সংৰক্ষণ কৰি তাক বঢ়াব জনোৱাটোহে আচল খেল। মানুহে ভাবে ডাইৰেক্ট টকা ক'ৰবাত লগাই দিলেই কাম শেষ, কিন্তু নহয়। আচল খেলটো হ'ল নিয়মীয়াকৈ চেষ্টা কৰি থকা। যিসকল 2-3 মাহতে মেজিক বিচাৰি কামটো এৰি দিয়ে, তেওঁলোকেই সদায় টকা পইচাৰ অভাৱত থাকে। কিন্তু যিসকলে এই প্ৰক্ৰিয়াটো চলাই ৰাখে, তেওঁলোকেই 10,000-ৰ পৰা 1 লাখৰ লক্ষ্যত উপনীত হয়। এতিয়া প্ৰশ্ন হ'ল, এই অতিৰিক্ত ইনকাম আৰু জমা টকাখিনি কি কৰিব? যেতিয়া আপোনাৰ এটা নিজা স্কিল আৰু প্ৰতি মাহে ইনকাম অহাৰ ৰাস্তা তৈয়াৰ হৈ যাব, তেতিয়া আপুনি মিউচুৱেল ফাণ্ডৰ দৰে দীৰ্ঘম্যাদী ঠাইত মিউচুৱেল ফাণ্ড বা ইণ্ডেক্স ফাণ্ডত সৰু সৰু পৰিমাণৰ টকা জমা কৰিবলৈ আৰম্ভ কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, বজাৰত কোনো ৰাতিটোৰ ভিতৰতেই ধনাত্মক গেৰেণ্টি নাথাকে। বজাৰ ওপৰ তল হৈ থাকে। বিনিয়োগে টকাখিনি লাহে লাহে সুৰক্ষিতভাৱে বঢ়ায়, কিন্তু ই কোনো এক ৰাতিৰ মায়াজাল নহয়। এতিয়া এটা বাস্তৱসন্মত সময়সীমা বা টাইমলাইন চাওক। যদি আপুনি এই স্কিল প্লাছ ছেভিং প্লাছ পুনৰ কামত লগোৱাৰ চক্ৰটো 2-3 বছৰ ধাৰাবাহিকভাৱে চলাই থাকে আৰু আপোনাৰ মাহেকীয়া উপাৰ্জন বছৰে বছৰে বাঢ়ি থাকে, তেন্তে 10,000-ৰ মূলধনৰ পৰা 1 লাখলৈ যোৱাটো এটা 100% সম্ভৱ লক্ষ্য। ই 30 দিনৰ কাম নহয়, কিন্তু 30 মাহত অসম্ভৱো নহয় যদি আপুনি নিয়ম নাভাঙে। আৰু বেছিভাগ মানুহে ইয়াতে 4টা ডাঙৰ ভুল কৰে। নম্বৰ 1, সোনকালে ধনী হ'ব বিচাৰি ফেক স্কিম বা হাই ৰিস্ক বেটিঙত টকা হেৰুৱায়। নম্বৰ 2, ইনকাম বঢ়াৰ লগে লগে ঘৰৰ খৰচাও বঢ়াই দিয়ে, ফলত ছেভিং জিৰ' হৈ থাকে। নম্বৰ 3,
2-3 মাহতে মেজিক ৰিজাল্ট বিচাৰি প্ৰচেছটো ষ্টপ কৰি দিয়ে। নম্বৰ 4, গোটেই 10,000 টকা একালতেই কোনো ৰিস্কি বিজনেছত উৰাই দিয়ে। এতিয়া গোটেই ছিষ্টেমটো এবাৰ সহজকৈ মনত পেলাই লওঁ আহক। প্ৰথম ষ্টেপ, 10,000 টকাৰে নিজৰ ওপৰত খৰচ কৰি এটা প্ৰয়োজনীয় স্কিল শিকক। দ্বিতীয় ষ্টেপ, সেই স্কিল ব্যৱহাৰ কৰি প্ৰতি মাহে অতিৰিক্ত ইনকাম বনাওক। তৃতীয় ষ্টেপ, ইনকামৰ এটা অংশ জমা কৰক আৰু বাকী অংশ নিজৰ কামত পুনৰ লগাওক। চতুৰ্থ ষ্টেপ, কাম স্থিৰ হোৱাৰ পিছত লাহে লাহে দীৰ্ঘম্যাদী বিনিয়োগ বা মিউচুৱেল ফাণ্ডত টকা সোমাই ধাৰাবাহিকভাৱে বঢ়াই নিয়ক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু দ্য টিকে মাইণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। এতিয়া কমেণ্টত মোক এটা কথা কওক, আপোনাক যদি আজি 10,000 টকা দিয়া হয় তেন্তে টাইপ কৰক স্কিল যদি আপুনি প্ৰথমতে স্কিল শিকিব বিচাৰে, নতুবা টাইপ কৰক ছেভিং যদি আপুনি জমা কৰিব বিচাৰে। মই প্ৰতিটো কমেণ্টৰ ৰিপ্লাই দিম। নেক্সট ভিডিঅ' আমি ফাইনেন্সৰ কোনটো টপিকত কাম কৰিব লাগিব আপুনি কমেণ্টত অৱশ্যে জনাব। ধন্যবাদ।